মই এই যিটো চাইছোঁ যিটো ছোৱালী আছে মই সোমোৱা নাই তেওঁলোকে বেয়া কাপোৰ পিন্ধি আছে বুলি কৈছে কাৰণে মই সোমোৱা নাই এই দি পুলিচ মাতি আনি আছোঁ কিন্তু যিটো ল'ৰাৰ ডিহেভ ইয়াতে আছে তাতে ষাঠিটা ল'ৰা আছে মাত্ৰ চাৰিটা ৰুমত এটা ৰুম খুব বেছি দুইশ স্কুৱাৰ ফিট এইটো নচলিব এইটো নচলিব মই ইয়াতে আমাৰ অ' চি আছে পুলিচক কৈছোঁ ইয়াতে মিনিমাম তিনিদিন টুৱেণ্টি ফ'ৰ ইণ্টু ছেভেন আমাৰ ইয়াতে পুলিচ থাকিব তেওঁলোকক মই এটা চান্স দিছোঁ তেওঁলোকে যদি ভালকৈ কৰিব পাৰে কাৰণ ইমিডিয়েট মই ল'ৰাখিনি ক'তো লৈ যাব নোৱাৰোঁ যিহেতু মই চান্স এটা দিছোঁ যদি নকৰে মই দুইজন মালিকৰ ওপৰত কেছ ক্ৰিমিনেল কেছ ৰেজিষ্টাৰ কৰিম সকলোতে কৰিম সকলোতে কৰিম পৰহিলৈ মই আমাৰ ডাইৰেক্টৰক নিৰ্দেশ দিছোঁ পৰহিলৈ গুৱাহাটীৰ যিখিনি ৰিহেভৰ মালিক আছে তেওঁলোকক মোৰ চেম্বাৰত মাতিছোঁ তেওঁলোকক বুজোৱা হ'ব প্ৰথমে কেনেকৈ কেনেকৈ চলিব লাগিব ৰেগুলেশ্যনছ আনিম এছ অ' পি আনিম কেনেকৈ কেনেকৈ কৰিম তেওঁলোকে যদি নামানে বিহিত ব্যৱস্থা লোৱা হ'ব মই এই যিটো চাইছোঁ যিটো ছোৱালী আছে মই সোমোৱা নাই তেওঁলোকে বেয়া কাপোৰ পিন্ধি আছে বুলি কৈছে কাৰণে মই সোমোৱা নাই লেদি পুলিচ মাতি আনি আছোঁ কিন্তু যিটো ল'ৰাৰিহে ইয়াতে আছে তাতে ষাঠিটা ল'ৰা আছে মাত্ৰ চাৰিটা ৰুমত এটা ৰুম খুব বেছি দুইশ স্কুৱাৰ ফিট এইটো নচলিব এইটো নচলিব মই ইয়াতে আমাৰ অ' চি আছে পুলিচক কৈছোঁ ইয়াতে মিনিমাম তিনিদিন টুৱেণ্টি ফ'ৰ ইণ্টু ছেভেন আমাৰ ইয়াতে পুলিচ থাকিব তেওঁলোকক মই এটা চান্স দিছোঁ তেওঁলোকে যদি ভালকৈ কৰিব পাৰে কাৰণ ইমিডিয়েট মই ল'ৰাখিনি ক'তো লৈ যাব নোৱাৰোঁ যিহেতু মই চান্স এটা দিছোঁ যদি নকৰে মই দুইজন মালিকৰ ওপৰত কেছ ক্ৰিমিনেল কেছ ৰেজিষ্টাৰ কৰিম বিভিন্ন ধৰণৰ সকলোতে কৰিম সকলোতে কৰিম পৰহিলৈ মই আমাৰ ডাইৰেক্টৰক নিৰ্দেশ দিছোঁ পৰহিলৈ গুৱাহাটীৰ যিখিনি ৰিহেভৰ মালিক আছে তেওঁলোকক মোৰ চেম্বাৰত মাতিছোঁ তেওঁলোকক বুজোৱা হ'ব প্ৰথমে কেনেকৈ কেনেকৈ চলিব লাগিব ৰেগুলেশ্যনছ আনিম এছ অ' পি আনিম কেনেকৈ কেনেকৈ কৰিম তেওঁলোকে যদি নামানে বিহিত ব্যৱস্থা লোৱা হ'ব